Hello guys, welcome back to my YouTube channel DigantaGuwalla. I'm Diganta. Apnalokor mor YouTube channel lo punorbar swagatam janaisu. Aji eta notun video loi. Aji video e bishoy alochona korim je apunar Assam Gramin Vikas Bank jodi account ase tete hole apnaloke gom paisena apunar agor IFSC code to je purna IFSC code to je change hoise je eta je notun IFSC code aise. Hei IFSC code to apuni kene ko online apunar mobile ot apuni nije check koribo paribo. আজি ভিডিওটোত এই বিষয়ে আলোচনা কৰিম ভিডিওটো স্কিপ নকৰাকৈ ভালদৰে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰ লৈ আহিছে যদি চেনেলটো সাবস্ক্রাইব কৰি কাখত থকা বেল আইকনটো অন কৰি অল কৰি দিব বলক ভিডিওটো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব তাৰপিছত ইয়াতে আপুনি টাইপ কৰি দিব আসাম গ্ৰামীণ বিকাশ বেংক এটো টাইপ কৰি পলে আপুনি সার্চ কৰি দিব সার্চ কৰাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা পেজ ওপেন হৈ যাব তাৰপিছত প্ৰথমত এটো সাবলে পাব আপুনি ইয়াত এটো দেখিবলৈ পাইছে www.agvbbank.co.in দি আছে আপুনি ইয়াতে ক্লিক কৰি দিব এটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা পেজ ওপেন হৈ যাব তাৰপিছত ইয়াত আপুনি সাবলে পাইছে এটো আহি গৈছে ইম্পৰটেন্ট নোটিছ এলক Location of new IFSC code for branches of Assam Gramin Vikas Bank. That was the IFSC code to Sabale Pese. It is not an IFSC code to money to ICT Republic Assam Gramin Vikas Bank. That was the two up in Sabale Pese. Assam IFSC code to set a fifth character is zero. It is the question. Money at the IFSC code to PUNB. আৰু এটো সাইডত আছে যে এটো 0 হয় অন হয় মানে এটো মানে লিখি পালে দি দিছে ইয়াত তো তেতিয়া হলে আপুনি আপোনালোকে এটো আসাম গ্রামীণ বিকাশ বেংকৰ নতুন আইএফএসসি কোডটো দেখিবলৈ পাইছে তো ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থ্যাংকস ফৰ ওয়াচিং